গুৱাহাটীত পুনৰ বৃদ্ধি পালে চিটি বাছৰ ভাড়া। চিটি বাছত উঠিলে আপুনি দিব লাগিব ইয়াৰ পৰা 10 টকা, অৰ্থাৎ সৰ্বোচ্চ ভাড়া হ'ল ইয়াৰ পৰা 30 টকা। পৰিবহণ বিভাগে গোপনে বৃদ্ধি কৰিলে চিটি বাছৰ ভাড়া। 14 ছেপ্টেম্বৰতে জাৰি কৰিছিল ভাড়া বৃদ্ধিৰ নিৰ্দেশনা, 14 ছেপ্টেম্বৰত জাৰি কৰা হৈছিল ভাড়া বৃদ্ধিৰ নিৰ্দেশনা। আৰু এতিয়া যদিহে আপুনি চিটি বাছত উঠে তেতিয়াহ'লে আপুনি ভৰিব লাগিব ইয়াৰ পৰা 10 টকা, অৰ্থাৎ সৰ্বোচ্চ ভাড়া হ'ল, সৰ্বোচ্চ নিৰিখ হ'ল ইয়াৰ পৰা 30 টকা। আৰু 14 ছেপ্টেম্বৰত যিহেতু এই কথা ঘোষণা কৰা হৈছিল আৰু কাৰ্যকৰী হৈছে আজিৰে পৰা। অর্থনীতি নোবেল বঁটা ঘোষণা করা হয়েছে। তিনিগৰাকী অর্থনীতিবিদলে 2022 নোবেল বঁটা ঘোষণা করা হয়েছে। বেন বার্নানকে, ডগলাস ডায়মন্ডলে অর্থনীতি নোবেল বঁটা ঘোষণা করা হয়েছে। অর্থনীতিবিদ ফিলিপ দীপ ভিগো নির্বাচিত হয়েছে ব্যাংক বিত্তীয় সংকটের গবেষণার বাবে স্বীকৃতি প্রদান করা হয়েছে। 2022 অর্থনীতির নোবেল বঁটা ঘোষণা করা হয়েছে। তিনিগৰাকী অর্থনীতিবিদলে 2022 নোবেল বঁটা বেন বার্নানকে, ডগলাস ডায়মন্ডলে অর্থনীতির নোবেল বঁটা আগবঢ়া হয়েছে। অর্থনীতিবিদ ফিলিপ দীপ ভিগো নির্বাচিত হয়েছে ব্যাংক বিত্তীয় সংকটের গবেষণার বাবে স্বীকৃতি প্রদান করা হয়েছে। গুৱাহাটীত অসম অৰুণাচলৰ সীমা বিবাদ নিষ্পত্তিক লৈ পুনৰ বৈঠক। অৰুণাচলৰ বন মন্ত্ৰী মামা নাটুঙৰ সৈতে বৈঠকত মিলিত হয় অসমৰ মন্ত্ৰী পীযুষ হাজৰিকা। চাৰিখন গাঁও বনাঞ্চল সংৰক্ষিত এলেকাত থকাৰ বাবে সীমা সমস্যা সমাধানৰ ক্ষেত্ৰত বাধা আহি পৰিছে আৰু সেয়েহে বিবাদমান এই অঞ্চলকেইটাক লৈ কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিব সিদ্ধান্ত। অৱশ্যে বিবাদমান চাৰিখন গাঁৱৰ তিনিখনে অৰুণাচলত আৰু এখনে অসমত থাকিব বিচাৰে। উল্লেখযোগ্য যে সীমা সমস্যা সমাধানক লৈ খানাপাৰা প্ৰশাসনিক পদাধিকাৰী মহাবিদ্যালয়ত অনুষ্ঠিত হৈছে এই বৈঠক। আমাৰ আণ্ডাৰত চাৰিখন গাঁও আছে, এখন হৈছে বালিচৌ, এখন দীপিক, এখন পাছৌ, এখন দিকালমুখ। এই গাঁওকেইখনৰ কিন্তু এটা সমস্যা আছে, এই গোটেইকেইখন গাঁৱে ফৰেষ্ট ৰিজাৰ্ভত পৰে। ফৰেষ্ট ৰিজাৰ্ভৰ ওপৰত আমি ইমিডিয়েটলি একো ডিচিশ্যন ল'ব নোৱাৰোঁ। আমি ৰেকমেণ্ড কৰিব পাৰোঁ, ৰেকমেণ্ড চেণ্ট্ৰেল গভৰ্ণমেণ্টে এন জি টিৰ লগত বা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফৰেষ্ট ডিপাৰ্টমেণ্টেহে এইটো কৰিব পাৰিব। গতিকে এই প্ৰক্ৰিয়াটো আমাৰ ছেকেণ্ড লাইন প্ৰক্ৰিয়া হ'ব বাকী জেগাবিলাকতকৈ। আমাৰ আৰু বহুত বহুত জেগাত কমিটি আছে, কেইবাজনো মন্ত্ৰী অসমৰ পৰা ৰিজনেল কমিটিৰ সভাপতি, ছেইম কেইবাজনো মন্ত্ৰী অৰুণাচলৰ পৰাও ৰিজনেল কমিটিবিলাকৰ সভাপতি। য'ত ফৰেষ্ট ৰিজাৰ্ভ নাই তাত হয়তো ইমিডিয়েটলি সমাধান হ'ব, য'ত ফৰেষ্ট ৰিজাৰ্ভ হ'ব সেইটো ছেকেণ্ড পৰ্যায়ত হ'ব। কিন্তু মই আকৌ কৈছোঁ, আমাৰ ৰিজনেল কমিটি দুখনৰ আণ্ডাৰত যি চাৰিখন গাঁও আছে গোটেই চাৰিখন গাঁৱেই ফৰেষ্ট ৰিজাৰ্ভৰ আণ্ডাৰত আহিছে। অসম অৰুণাচলৰ বৰ্ডাৰত আছে, সীমান্তত আছে। কিন্তু এটা কথা যে এখন গাঁৱৰ আধা মানুহ, বাকী তিনিখন গাঁৱৰ ট'টেলি অৰুণাচলী মানুহ আছে। এখন গাঁৱত এফালে অসমীয়া কাৰ্বি মানুহ আছে, এফালে অৰুণাচলী মানুহ আছে। অসমীয়া কাৰ্বি মানুহখিনি অসমত থাকিব খোজে, অৰুণাচলৰ মানুহখিনিয়ে অৰুণাচলত থাকিব খোজে। बहुत पहले से विवाह में कोई झगड़ा और इस प्रकार का कोई एट्रोसिटी नहीं है। तो हमें पूरा विश्वास है कि हमारा जिस हिसाब से जो हम दोनों ने जो कमिटी ने असम गवर्नमेंट और हमारा अरुणाचल गवर्नमेंट जो पाके केसांग डिस्ट्रिक्ट के लिए जो रिकमेंड करेगा, तो वो जाके हम लोग सरकार को, अरुणाचल गवर्नमेंट, असम गवर्नमेंट को सबमिट करेंगे। एंड ऑनरेबल चीफ मिनिस्टर ऑफ अरुणाचल प्रदेश एंड ऑनरेबल चीफ मिनिस्टर ऑफ असम दोनों बैठ के फिर इसको फर्दर गवर्नमेंट ऑफ इंडिया में, भारत सरकार में इसको रिपोर्ट को शामिल करेंगे और वहाँ से क्या निर्णय देना है वो ऑनरेबल माननीय मुख्यमंत्री, दोनों मुख्यमंत्री जी का नेतृत्व में हम भारत सरकार से इसका निर्णय देगा। পুনৰ অসুস্থ বৰপেটা সত্ৰ বুঢ়া সত্ৰীয়া বশিষ্ঠ দেৱশৰ্মা। শাৰীৰিক অসুস্থতাৰ বাবে বৰপেটা মেডিকেল কলেজ হাস্পাতালত ভৰ্তি কৰোৱা হৈছে বুঢ়া সত্ৰীয়াগৰাকীক। চিকিৎসকে বুঢ়া সত্ৰীয়াগৰাকীক কৰিছে বিভিন্ন স্বাস্থ্য পৰীক্ষা। অৱশ্যে স্বাস্থ্য পৰীক্ষাৰ ৰিপৰ্ট অহাৰ পিছতহে উন্নত চিকিৎসাৰ বাবে বুঢ়া সত্ৰীয়াগৰাকীক জি এম চি এইচলৈ প্ৰেৰণ কৰিব নে নাই সেই সন্দৰ্ভত সিদ্ধান্ত লোৱা হ'ব। এই কথা সদৰি কৰিলে মেডিকেল কলেজৰ অধ্যক্ষ ডঃ ৰমেন তালুকদাৰ। উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি বাৰ্ধক্যজনিত বিভিন্ন ৰোগত আক্ৰান্ত বুঢ়া সত্ৰীয়াগৰাকীক নিয়মীয়াভাৱে প্ৰদান কৰি থকা হৈছে চিকিৎসা সেৱা। পুনৰ তেওঁ অসুস্থ হৈ পৰিছে আৰু বৰ্তমান তেওঁক চিকিৎসালয়ত স্বাস্থ্য পৰীক্ষা কৰি থকা হৈছে, চিকিৎসকৰ তত্বাৱধানত আছে। বৰ্তমান তেওঁ আমাৰ মেডিকেল কলেজতে চিকিৎসা লৈ আছে। মানে আজি গধূলি গোটেইখিনি আমি ৰিপৰ্ট চাই পেলাই আমি সিদ্ধান্তটো ল'ম, আৰু যদি প্ৰয়োজন হয় যদি আমি ভাবোঁ, আমাৰ চিকিৎসক দলে ভাবে যে বেলেগ ডিপাৰ্টমেণ্টে লাগে, তেতিয়া তেখেতক গুৱাহাটীলৈ পঠোৱা হ'ব।
আৰু পৰিয়াল লোক আছে তেওঁ কথা পাতি আমি সিদ্ধান্ত ল'ম। এতিয়া বৰ্তমান তেখেতৰ অৱস্থা ধৰক এইটো মানে চেলাম ইত্যাদি দিয়া হৈছে, তেওঁ যিবিলাক দৰকাৰ এটা ছাপৰ্টিভহে তেখেতৰ চিকিৎসা, মানে কি যিটো আপোনাৰ ছাপৰ্টিভ বুলি কয় চিকিৎসা চলি আছে, তেখেতৰ এলবিমিনটো কমিছে, চিকিৎসালয় এলবিমিন দিয়াৰ ব্যৱস্থা কৰিছে, গতিকে বাকী টেষ্ট পৰীক্ষা কৰা গৈছে, তাৰ সেই অনুযায়ী তেখেতসকলে ছাপৰ্টিভ যিখিনি দিয়া গৈছে।